নমস্কার, মই নেত্ৰজিৎ বৰা আৰু এই মুহূৰ্তত দিব বিচাৰিছোঁ আন এক গুৰুত্বপূৰ্ণ খবৰ। ঢলাৰ অপহৰণ কাণ্ডৰ নতুন মোৰ অপ্ৰহিত গৌৰাংগদেৱৰ কন্যালৈ ফোন আলফা স্বাধীনৰ। 11 অক্টোবৰত অপহৰণ কৰা হৈছিল গৌৰাংগদেৱক, আৰু অস্ত্ৰধাৰী দুৰ্বৃত্তই অপহৰণ কৰিছিল শংকৰ চাহ বাগানৰ পৰা, আৰু তাৰ পাছতেই সন্ধান নাই এই গৌৰাংগদেৱৰ। আৰু তাৰ পাছত গৌৰাংগদেৱৰ কন্যালৈ ফোন কৰিছে আলফা স্বাধীনে, যিহেতু আলফা স্বাধীনে অপহৰণ কৰিছিল গৌৰাংগদেৱক। আৰু সেই কথা ইতিমধ্যে ঈশ্বৰঞ্জ দৰ্শকসকলক আমি পূৰ্বতে জনাইছোঁ, আৰু এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ দিছোঁ যে ঢলাৰ অপহৰণ কাণ্ডৰ সেই নতুন মোৰ অপহৃত গৌৰাংগদেৱৰ কন্যালৈ ফোন কৰিছে আলফা স্বাধীনে। 11 অক্টোবৰৰ দিনা অপহৰণ কৰা হৈছিল গৌৰাংগদেৱক, আৰু অস্ত্ৰধাৰী দুৰ্বৃত্তৰ 5-6জনীয়া দলে শংকৰ চাহ বাগানত প্ৰৱেশ কৰিছিল, আৰু সন্ধিয়া হেড ফিটাৰ গৌৰাংগদেৱক চাহ বাগানৰ পৰা অপহৰণ কৰিছিল। আৰু তাৰ পাছতেই ৰাজ্যজুৰি এই ঘটনাই চাঞ্চল্য বিৰাজ কৰি আছিল, আৰু শেহতীয়াকৈ অপহৃত গৌৰাংগদেৱৰ কন্যালৈ ফোন কৰিছে আলফা স্বাধীনে, যিহেতু গৌৰাংগদেৱৰ কন্যাই বিভিন্ন সময়ত মন্তব্য দি আহিছিল পিতৃক অপহৰণ কৰাৰ সন্দৰ্ভত। আৰু তাৰ পাছত শেহতীয়াকৈ আলফা স্বাধীনে ফোনযোগে গৌৰাংগদেৱৰ কন্যাৰ লগত কথা বতৰা পাতিছে, আৰু গৌৰাংগদেৱৰ কন্যাৰ মন্তব্য আহি পৰিছে আমাৰ হাতত। আমি পোনে পোনে গৌৰাংগদেৱৰ কন্যাৰ সেই মন্তব্য ঈশ্বৰঞ্জ দৰ্শকসকললৈ আগবঢ়াইছোঁ। কিন্তু যোৱা 18 অক্টোবৰত আমাৰ ওচৰত ফোন আহিছিলে ৰাতিপুৱা 8টাৰ ওচৰ ওচৰি, মানে আলফা সংগঠনৰ পৰা ফোন কৰা হৈছিলে। তেওঁ মোৰ লগত ভাল বিহেভিয়াৰ কথা পাতিছে, ভাল ব্যৱহাৰে কথা পাতিছে। তেওঁ মোক হেৰি কৰিছে, এচিয়ৰেঞ্চ দিছে যে নাই তোমাৰ দেউতাক আমি ভালদৰে থৈছোঁ, তোমাৰ দেউতাৰ একো টৰ্চাৰ বুলি একো আমি দিয়া নাই, খালি অলপ মালিক পক্ষক কোৱা আমাৰ লগতো কঅপাৰেট কৰিবৰ কাৰণে, আমাৰ লগত সংযোগ কৰিবৰ কাৰণে, আমাৰ লগত কথা পাতিবৰ কাৰণে। মই তেহেঁতক ক'লোঁ যে মই যিমানখিনি পাৰিছোঁ মই মালিকক প্ৰেছাৰ দিমেই, নিদিয়া নাই কেলে কি আজি ইমান দিন হৈ গৈছে, আমাৰ অৱস্থা বহুত বেয়া হৈ আছে, আজি দেউতা 12 দিন হ'ব হৈছে ঘৰত নাই, তেহে আলফাৰ পিনৰ পৰা আমাৰ একো ধমকি দিয়াৰ নিচিনা একো ফোন অহা নাই, তেহেঁতে বহুত ভালদৰে মোৰ লগত ব্যৱহাৰ কৰি, ছোৱালীৰ নিচিনা ব্যৱহাৰ কৰি মোৰ লগত কথা পাতিছে। আজি সেইটো কথা মই কাক ক'ম, গৈ মালিকক ক'ম বুলিহে মই ৰখি আছিলোঁ, কিন্তু তেওঁ মোৰ লগত যোগাযোগ কৰিব ডাইৰেক্ট মানা কৰি দিলে। আজি মেনেজাৰৰ ওচৰত মই গৈছিলোঁ, 18 তাৰিখে ফোন পাই মই তৎনাই পাই মানে ওলাই গ'লোঁ ঘৰৰ পৰা, ফেক্টৰীলৈ গ'লোঁ, মেনেজাৰৰ লগত কথা পাতিলোঁ, তেওঁ মোক ক'লে মোক অলপ সময় দিয়া, মালিকৰ লগত কণ্টেক্ট কৰিছোঁ, মালিকে ডাইৰেক্ট মানা কৰিলে যে মই একো তেহেঁতৰ লগত একো কথা ক'ব নিবিচাৰোঁ, আৰু তেহেঁতৰ প্ৰাইভেট কামৰ কাৰণে গাড়ী বন্ধ কৰি দিয়া হৈছে, আমাক গাড়ী নিদিয়ে, মানে তাতে মই তিনিচুকীয়া যাব নোৱাৰোঁ সেনেকুৱা ব্যৱস্থা তেওঁ কৰি পালে, গাড়ী নিদিয়ে। মেনেজাৰক সেইটো ক'লে যে তেওঁৰ হাতত একো নাই, আজি গাড়ী বন্ধটো মালিকৰ ওপৰত হয়, সেইটো কাৰণে গাড়ীটো বন্ধ, তথাপিও মই বাছ দি হ'লেও মই গ'লোঁ। আৰু এয়া আছিল অপহৃত গৌৰাংগদেৱৰ কন্যাৰ মন্তব্য। আৰু তিনিচুকীয়া ঢলাৰ শংকৰ চাহ বাগিচাৰ পৰা অপহৰণ কৰা হৈছিল 11 অক্টোবৰত, আৰু আজি 11টা দিন পাৰ হৈ গ'ল, তাৰ পাছত কোনো সন্ধান নাই অপহৃত গৌৰাংগদেৱৰ। শেহতীয়াকৈ আলফা স্বাধীনৰ কোনো সদস্যই ফোনযোগে ইতিমধ্যে কথা পতাৰ কথাই গৌৰাংগদেৱৰ কন্যাই জনাইছে, কিন্তু গৌৰাংগদেৱক সম্পূৰ্ণ সুস্থ অৱস্থাত আছে বুলি আলফাই টেলিফোনযোগে অপহৃত কন্যাৰ পিতৃৰ বিষয়ে এই মুহূৰ্তত কন্যাৰ আগত মন্তব্য কৰিছে, আৰু সেই কথা ইছানজন দৰ্শকসকলে শুনিলে। কিন্তু চাহ উদ্যোগপতি সুধীৰ কুমাৰ লুহিয়াই অপহৃত গৌৰাংগদেৱক মুক্তিৰ সন্দৰ্ভত যোগাযোগ নকৰাৰ অভিযোগ উত্থাপন কৰিছে তেওঁ জীয়ৰী, আৰু যিহেতু আলফা স্বাধীনে ফোনযোগে যোগাযোগ কৰিবলৈ জনাইছিল, আৰু তাৰ পাছতেই অপহৃত গৌৰাংগদেৱৰ কন্যাই এই কথা স্পষ্ট কৰিছে যে চাহ উদ্যোগপতি সুধীৰ কুমাৰ লুহিয়াই অপহৃত গৌৰাংগদেৱক মুক্তিৰ সন্দৰ্ভত আলফা স্বাধীনৰ সৈতে যোগাযোগ কৰা নাই, আৰু সুধীৰ কুমাৰ লুহিয়া আৰক্ষী প্ৰশাসনক সহযোগ নকৰাৰ অভিযোগ উত্থাপন কৰিছে গৌৰাংগদেৱৰ কন্যাই। আৰু 11টা দিন পাৰ হৈ গ'ল, তাৰপাছত সন্ধান নাই, আৰু শেহতীয়াকৈ আলফা স্বাধীনৰ সদস্যই তেওঁলোকৰ লগত ফোনযোগে পৰিয়ালৰ লগত কথা পাতিছে, আৰু বৰ্তমান সুস্থ অৱস্থাত আছে বুলি জানিব পৰা গৈছে। কিন্তু গৌৰাংগদেৱৰ কন্যাই অভিযোগ উত্থাপন কৰিছে যে চাহ উদ্যোগপতি সুধীৰ কুমাৰ লুহিয়া অপহৃত গৌৰাংগদেৱক মুক্তিৰ সন্দৰ্ভত যোগাযোগ কৰা নাই আলফা স্বাধীনৰ সৈতে, আৰু আলফা স্বাধীনে যোগাযোগ কৰিবৰ বাবে তেওঁক আহ্বান জনাইছে, আৰু আলফা স্বাধীনে যোগাযোগ কৰোৱাৰ কথা জনাইছে, আৰু এই কথা ইতিমধ্যে গৌৰাংগদেৱৰ কন্যাই জনাইছে। আৰু 11 অক্টোবৰত নিশা অস্ত্ৰধাৰী দুৰ্বৃত্ত অপহৰণ কৰিছিল শংকৰ চাহ বাগিচাৰ পৰা এই গৌৰাংগদেৱক, আৰু তাৰ পাছতেই পৰিয়ালটোৰ মাজত এক অভাৱনীয় পৰিস্থিতিৰ সন্মুখীন হৈছে পৰিয়ালটো, আৰু তাৰ পাছতেই শেহতীয়াকৈ মন্তব্য কৰিছে গৌৰাংগদেৱৰ কন্যা, আৰু সেই মন্তব্য আমি পুনৰবাৰ ঈশ্বৰঞ্জ দৰ্শকসকলক শুনাব বিচাৰোঁ। কিন্তু
কিন্তু যোৱা 18 অক্টোবৰত আমাৰ ওচৰত ফোন আহিছিলে ৰাতিপুৱা 8টাৰ ওচৰ ওচৰি, মানে আলফা সংগঠনৰ পৰা ফোন কৰা হৈছিলে। তেওঁ মোৰ লগত ভাল বিহেভিয়াৰ কথা পাতিছে, ভাল ব্যৱহাৰে কথা পাতিছে। তেওঁ মোক হেৰি কৰিছে, এছিয়ৰেঞ্চ দিছে যে না তোমাৰ দেউতাক আমি ভালদৰে থৈছোঁ, তোমাৰ দেউতাৰ একো টৰ্চাৰ বুলি একো আমি দিয়া নাই, খালি অলপ মালিক পক্ষক কোৱা আমাৰ লগতো কোঅপাৰেট কৰিবৰ কাৰণে, আমাৰ লগত সংযোগ কৰিবৰ কাৰণে, আমাৰ লগত কথা পাতিবৰ কাৰণে। মই তেহেঁতক ক'লোঁ যে মই যিমানখিনি পাৰিছোঁ মই মালিকক প্ৰেছাৰ দিমেই, নিদিয়া নাই, কেলৈ কি আজি ইমান দিন হৈ গৈছে, আমাৰ অৱস্থা বহুত বেয়া হৈ আছে, দেউতা 12 দিন হ'ব হৈছে ঘৰত নাই, তেহেঁত আলফাৰ পিনৰ পৰা আমাৰ একো ধমকি দিয়াৰ নিচিনা একো ফোন অহা নাই, তেহেঁতে বহুত ভালদৰে মোৰ লগত ব্যৱহাৰ কৰি, ছোৱালীৰ নিচিনা ব্যৱহাৰ কৰি মোৰ লগত কথা পাতিছে। আজি সেইটো কথা মই কাক ক'ম, গৈ মালিকক ক'ম বুলিহে মই ৰখি আছিলোঁ, কিন্তু তেওঁ মোৰ লগত যোগাযোগ কৰিব ডাইৰেক্ট মানা কৰি দিলে। আজি মেনেজাৰৰ ওচৰত মই গৈছিলোঁ, 18 তাৰিখে ফোন পাই মই তৎনাই পাই মানে ওলাই গ'লোঁ ঘৰৰ পৰা, ফেক্টৰীলৈ গ'লোঁ, মেনেজাৰৰ লগত কথা পাতিলোঁ। তেওঁ মোক ক'লে মোক অলপ সময় দিয়া, মালিকৰ লগত কণ্টেক্ট কৰিছোঁ, মালিকে ডাইৰেক্ট মানা কৰিলে যে মই একো তেহেঁতৰ লগত একো কথা ক'ব নিবিচাৰোঁ, আৰু তেহেঁতৰ প্ৰাইভেট কামৰ কাৰণে গাড়ী বন্ধ কৰি দিয়া হৈছে, আমাক গাড়ী নিদিয়ে, মানে তাতে মই তিনিচুকীয়া যাব নোৱাৰোঁ সেনেকুৱা ব্যৱস্থা তেওঁ কৰি পালে, গাড়ী নিদিয়ে। মেনেজাৰৰ সেইটো ক'লে যে তেওঁৰ হাতত একো নাই, আজি গাড়ী বন্ধটো মালিকৰ ওপৰত হয়, সেইটো কাৰণে গাড়ীটো বন্ধ, তথাপিও মই বাছ দি হ'লেও মই গ'লোঁ।